Hello everyone, নমস্কাৰ, গুড মৰ্নিং। কি খবৰ সকলোৰে? আশা কৰিছোঁ সকলোৱে ভালে আছে। আৰু আজি এটি খুবেই ইন্টাৰেষ্টিং ভিডিঅ' লৈ আহিছোঁ আৰু আপোনালোকে নিশ্চয় গম পাইছে আজি মই মোৰ এটি হাতৰ কাম আপোনালোকলৈ আগবঢ়াম, আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই আঁকিম বুলি ভাবিছোঁ। বটলটোত মই অলপ ডিজাইন কৰিম বুলি ভাবিছোঁ। DIY হয়, ঘৰতে ডেকৰেট কৰি থ'ব পাৰে আপোনালোকে এই ধৰণে। আৰু আজি মই আঁকিম ডট পেইণ্টিং, বটল আৰ্ট। আপোনালোকে দেখিবলৈ পাব। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব, নিশ্চয় আপোনালোকে ভাল পাব। আৰু মোৰ লগত আছে এয়া এক্ৰিলিক কালাৰ পেইণ্ট। এইটো নতুনকৈ আনিছিলোঁ, আপোনালোকক মই দেখুৱাইছোঁ আগৰ ভিডিঅ'ত। আৰু যিহেতু আনিছোঁ সেইকাৰণে ভাবিছোঁ অকণমান ছবি আঁকো, অলপ ডিজাইন কৰোঁ ঘৰত সজাবলৈ। ভাবিছোঁ বটল আৰ্ট কৰোঁ। গতিকে বলক আৰম্ভ কৰোঁ। এইকেইটা এতিয়া মই ইউজ কৰিম। আৰু ইয়াত মই লৈছোঁ এটা সৰু কাঁচৰ বটল। এইটো টমেটো চচৰ বটল হয়। ভালদৰে ধুই লৈছোঁ, চাফাকৈ শুকুৱাই লৈছোঁ ধুই পেলাই। আৰু ইয়াত মই লৈছোঁ এডাল পেঞ্চিল, এটা কলম, আৰু এয়া হৈছে ইয়াৰবাড আৰু টুথপিক। এইকেইটা বস্তু মই ব্যৱহাৰ কৰিম কালাৰ কৰিবলৈ। গতিকে আহক আজি আৰম্ভ কৰোঁ।
এই ধৰণে মই আঁকি ল'লোঁ, আপোনালোকে দেখিছেই। মই যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এতিয়া বাকী খালী ঠাইখিনি পূৰণ কৰিম, চাৰিওফালে লগাই দিম। আৰু এইটো বায়ে ডিজাইন কৰিছে, এইটো ভাল লাগিছে, ধুনীয়াকৈ কৰিছে। ৰংটো কৰাৰ পিছত অলপ সময় শুকাবলৈ থৈ দিব। মোৰ ডট পেইণ্টিং কমপ্লিট হৈ গ'ল আৰু এইয়া চাওক কমপ্লিট ডিজাইনটো। আপোনালোকক মই যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আৰু এইটো হৈছে ফাইনেল লুক। লাষ্টৰখিনি ইমান নেদেখুৱালোঁ কাৰণ একেই হয় ডিজাইনটো, ডট দি দি আমি এই ধৰণে আঁকিব পাৰোঁ। আৰু ডিজাইনটো নিজৰ পচন্দ মতে আপোনালোকে দিব পাৰে যদি এই ধৰণে আঁকিব বিচাৰে। ডিজাইনটো বা কালাৰ কম্বিনেশ্যন সেয়া নিজৰ ওপৰত কথা, যেনেকৈ যোনে বিচাৰে। মই এই ধৰণে আঁকিলোঁ আৰু মোৰ কিন্তু ভালে লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। এতিয়া ইয়াতে আমি সজাই থ'ব পাৰিম আৰু দুয়োফালে মই বেলেগ বেলেগ ডিজাইন দিবলৈ চেষ্টা কৰিছোঁ। আৰু এটা এইটো প্ৰায়ে ডিজাইনটো দিছে এই ধৰণে, জাষ্ট ডট ডট দিছে আৰু কালাৰফুল। এইটোও ভাল লাগিছে। আৰু এটা মই ডিজাইন কৰিছোঁ এয়া, কিন্তু এইটো ইনকমপ্লিট হৈ আছে আৰু এইখিনি মই ভিডিঅ' ৰেকৰ্ড নকৰিলোঁ, ৰেকৰ্ড কৰা নহ'ল, তাৰ বাবে চৰি। আৰু বাকী এই দুটা ছাইড বাকী আছে, এই দুটা ছাইড মই নেক্সট ভিডিঅ'ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া এই তিনিটা ডিজাইন মই আজি কমপ্লিট কৰিছোঁ আৰু আশা কৰিছোঁ আপোনালোকে ভাল পালে। কেনেকুৱা পাইছে জনাব নিশ্চয় কমেণ্ট কৰি। এই ভিডিঅ'টো চোৱাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ। লাইক শ্বেয়াৰ কৰিব, যিমান পাৰে শ্বেয়াৰ কৰিব। গতিকে বাই বাই।